Hey guys, welcome to Rumi Jakhal. Rumi Jakhal aur notun neta recipe video le apna log hokolu ke punarbar swagatam janaisu. Aaj hi birat eta tasty aur delicious recipe loi hi sab apna logar karne. Aaj hi hokale pork khai bhalpa obviously bhalpa bo. Moi loi hi sab hi patot dia pork aur eta recipe. Khub simple bana bolle. To basic kotha pati na thakun recipe tu majule jaam bolo. Moi loi loisu gahori mangkho ke tukura man. Ekhini moi boil koi loisu. Boil mane ekebar hiji joke na hoy. Okoman nimok aur haldi di just mane যাতে লেতেৰাটো ওলাই যায় সিমানটো সময়লৈকেই মই বইল কৰিছোঁ বহুত দেৰি নাই কৰা পাঁচ মিনিটমান সময় কৰিছোঁ আৰু আৰু এতিয়া এইখিনি মই অকণমান সৰু সৰু টুকুৰা কৰি ল'ম যিহেতু পাতত দিয়া পাতত দিম গতিকে বেছি ডাঙৰ টুকুৰা হৈ থাকিলে হয়তো নিহিজিব পাৰে সেইটো কাৰণে সৰু সৰুকৈ টুকুৰা কৰি ল'ম এখিনি টুকুৰা কৰা হৈ গ'ল এতিয়া মই ইয়াতে নিমখ দি লৈছোঁ জোখমতে আৰু অকণমান হালধি দিম যিহেতু বগা হৈ থাকিলে ভাল নালাগে দেখি সেইটো কাৰণে দি দিছোঁ হালধি এচুকুত আৰু সৰু চামুচৰ জোখাৰে এক চামুচ দিছোঁ আদা নহৰু বটা লগতে দিম এটা পিঁয়াজ আৰু এইখিনি মিহিকৈ কুটি লৈছোঁ আৰু পিঁয়াজটো বহুত বেছি ডাঙৰ নহয় দুটা কেঁচা জলকীয়া দি দিছোঁ মই কিন্তু গোটাকৈ দিছোঁ জলকীয়াকেইটা আপোনালোকে ইচ্ছা কৰিলে ফালি দিব পাৰে আৰু এটা সৰু সাইজৰ বিলাহী এনেকৈ পাতল পাতলকৈ কাটি ৰাখিছিলোঁ সেইটো দি দিছোঁ আৰু এক চামুচ দিছোঁ খৰিচা টেঙা মই এইটো কেঁচাটো ব্যৱহাৰ কৰিছোঁ আপোনালোকৰ যদি শুকান আছে শুকানটোও দিব পাৰে কোনো কথা নাই আৰু লৈ লৈছোঁ মান ধনিয়া পাত কেইখিলামান ইচ্ছা কৰিলে নৰ্মেল ধনিয়াটোও দিব পাৰে কিন্তু মান ধনিয়াৰ সোৱাদটো এনেকুৱাবোৰ ৰেচিপিত অকণমান বেলেগেই হয় সেইটো কাৰণে মই মান ধনিয়া দি দিছোঁ আৰু মই হাতেৰে ছিঙি দিছোঁ কুটি দিয়া নাই এতিয়া গোটেইখিনি ইনগ্ৰিডিয়েণ্ট দিয়া হোৱাৰ পাছত ভালদৰে গোটেইখিনিকে সানি ল'ম এবাৰ এইখিনি ভালদৰে সানা হৈ গ'ল এতিয়া মই কেইখিলামান কলপাত ল'ম যিহেতু পাতত দিম কলপাততে দিম গতিকে কলপাত কেইখিলামান ল'ম আৰু মাংসখিনি যাতে ধুনীয়াকৈ টোপোলা কৰিব পাৰোঁ তাৰ বাবে এইখিনি ৰেডি কৰি ল'ম মাছ বা মাংস পাতত দিয়াৰ কাৰণে কেনেধৰণে টোপোলা কৰিব লাগে সেইটো সকলোৱে জানে নিশ্চয় ময়ো তেনেদৰে কৰিছোঁ প্ৰথমে দুখিলা পাতেদি দি লৈছোঁ তাৰপিছত আৰু তলত আৰু দুখিলা পাত দি দিম মিহিকৈ এনেকৈ টোপোলাটো কৰি লৈছোঁ আৰু কলপাতৰ যি পা যিটো ৰছী ওলায় সেই ৰছীডালেৰে বান্ধি দিছোঁ লগতে মই আৰু এডাল সূতা ৰছীও দি দিছোঁ যাতে ভালকৈ চিকিউৰ হৈ থাকে টোপোলাটো তাৰ কাৰণে আৰু এইফালে মই এটা কুকাৰত পানী গৰম পানী অলপ দি লৈছোঁ গৰম হ'বলৈ দিয়া নাই বৰ্তমানলৈকে আৰু ইয়াতে ষ্টেণ্ড দিব পাৰে মোৰ যিহেতু ষ্টেণ্ড ইমান সৰু ষ্টেণ্ড নাই কুকাৰটোৰ জোখাৰে সেইটো কাৰণে মই তলত এটা বাতি দি ল'লোঁ ওপৰত এখন প্লেট দি লৈছোঁ আৰু প্লেটখনতে টোপোলাটো বহাই দিম ডাঙৰ কুকাৰ হ'লে আচলতে ধুনীয়াকৈ হৈ যায় মোৰ কুকাৰটো বেছি ডাঙৰ নহয় সেইটো কাৰণে এনেকৈ আইডিয়া কৰিবলগীয়া হৈছে যোগাৰু আইডিয়া আৰু এতিয়া প্ৰেচাৰ কুকাৰটো বন্ধ কৰি মই গেছটো জ্বলাই দিম আৰু হাই ফ্লেমতে চাৰিটাৰ পৰা পাঁচটামান হুইচেল আহিবলৈ দিম মই মুঠতে পাঁচটা হুইচেল দিলোঁ আৰু এতিয়া কুকাৰটো ঠাণ্ডা হোৱাৰ পাছত টোপোলাটো কুকাৰটোৰ পৰা উলিয়াই ল'ম পাতখিলা দেখিয়ে নিশ্চয় গম পাইছে সিজি গ'ল বুলি আৰু এতিয়া টোপোলাটো নুখোলাকৈ মই গেছত আকৌ এখন কেৰাহী বা টাৱা জাতীয় তেনেকুৱা কিবা এটা পাতি ল'ম মই সৰু এখন কেৰাহীয়ে পাতি লৈছোঁ আৰু এতিয়া টোপোলাটো কেৰাহীখনত দি পেলাই চাৰিওফালৰ পৰা অকণমান হেকি ল'ম আপোনালোকে যদি ডাইৰেক্ট আঙঠাত দিব পাৰে তেতিয়া বেছি ভাল হয় আচলতে আৰু মোৰ ওচৰত যিহেতু সেইটো সুবিধা নাই গতিকে মই এনেকৈয়ে কৰি লৈছোঁ চাৰিওফালৰ পৰা ভালদৰে টোপোলাটো অকণ হেকি ল'ম যাতে স্মকি যিটো ফ্লেভাৰ সেই ফ্লেভাৰটো মাংসত আহি যায় তাৰ কাৰণে আৰু গোটেইখিনি চাৰিওফালৰ পৰা হোৱাৰ পাছত মই এতিয়া ঠাণ্ডা হ'বলৈ দিছিলোঁ অকণমান দেৰিৰ কাৰণে টোপোলাটো যাতে খুলিব পাৰি আৰু এতিয়া এয়া খুলিছোঁ টোপোলাটো আৰু এয়া চাওক একেবাৰে ধোঁৱা বলি আছে দেখি নিশ্চয় লোভ লাগিছে আপোনালোকৰ খাবলৈ সঁচাকৈ কৈছোঁ বৰ ধুনীয়া লাগে খাই যিসকলে খোৱা নাই এবাৰ খাই চাব আৰু ওচৰৰ পৰা আপোনালোকক দেখাই দিছোঁ এবাৰ লগতে এটুকুৰা মাংস ভাঙিও দেখাই দিছোঁ চাওক কিমান ধুনীয়াকৈ সিজি গৈছে
কিন্তু মোর এটা প্রবলেম হল আসলে টোপোলাটো যেহেতু ডাঠ হয়েছিলে সেইটো কারণে ভিতরলেকে ভালকে স্মোকি যেটু ফ্লেভার হয় মাংসখিনিত ভালকে সুমুয়া নাছিলে। তো মই কি করলো আকো এবার গ্যাসত মানে এনেকে যেটু কেরাহিত মই স্মোক হবলৈ দিছিলো সেই কেরাহিটোতে অকল এখিলা কলপাতৰ উপর দি পেলাই এনেক আর 10 মিনিটমান সময় ভালকে হাই হিটত ঢাকি পেলাই রাখি দিলো যাতে স্মোকি ফ্লেভারটো গোটেটো মাংসত সুমাই যায় তার কারণে। আৰু এয়া ৰেডি হৈ গ'ল পাতত দিয়া গাহৰি মাংস। বিৰাট টেষ্টি হয়, যিসকলে খোৱা নাই এবাৰ খাই চাব, খাবলৈ বহুত ভাল লাগে। আৰু স্মোকি টেষ্ট যিটো আছে, ফ্লেভাৰ যিটো আছে, সেইটো যেতিয়া মাংসত আহি যায় তেতিয়া বেছি ভাল লাগে খাই। তেন্তে ভিডিওটো আপোনালোকে ভাল পালে বুলি আশা কৰিছোঁ। শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ। যদি চাই অকণমানো ভাল পালে তেন্তে প্লিজ এটা লাইক দিব, কমেণ্ট কৰি মোক জনাব কেনেকুৱা পালে আপোনালোকে, আৰু এবাৰ নিশ্চয় ট্ৰাই কৰি চাব নিজেও। আৰু যিসকলে এতিয়ালৈকে মোক ছাবস্ক্রাইব কৰা নাই তেওঁলোকে প্লিজ ছাবস্ক্রাইব কৰি দিব, আৰু কাষতে থকা বেল বাটনটো দবাই অল প্রেস কৰি দিব যাতে মই দিয়া যিকোনো ধৰণৰ ভিডিঅ' আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যনটো পাই যায় আৰু এটা ভিডিঅ' আপোনালোকৰ মিছ নহয় তাৰ বাবে। আৰু নতুন এটা ভিডিঅ' লৈ আহিম পুনৰবাৰ। আজিলৈ আহিছোঁ তেন্তে, নমস্কাৰ।